মই এতিয়া উপস্থিত আছোঁ নগাঁও জিলাৰ বটদ্ৰবা সমষ্টিৰ অন্তৰ্গত হাতীযোৱা গাঁৱত এই আৰু এই হাতীজোৰা গাঁৱৰ মাজেৰেই নগাঁও ঢিং সংযোগী গড়কাপ্তানি পথৰ পৰা আলি টাঙনিলৈ আহিছে এখনি গড়কাপ্তানি পথ ন বটৰদ্ৰবা গড়কাপ্তানি গ্ৰাম্য পথ উপ সংমণ্ডলৰ অধীনৰ এইখন পথত জৰাজীৰ্ণ অৱস্থাই তীব্ৰ ৰূপ ধাৰণ কৰিছে মই বিদেশ জাৰ্ণালিষ্ট ইমানক অনুৰোধ জনাইছোঁ দেখুৱাবলৈ ইয়াৰ সামগ্ৰিক দৃশ্য কেনেদৰে এক পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হৈছে আৰু বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি প্ৰায় পাঁচখন অঞ্চলৰ ৰাইজে ইয়াত দৈনিক অহা যোৱা কৰাৰ লগতে ৰাজ্যৰ বিভিন্ন স্থানৰ পৰা অহা ব্যক্তিসকলে এইখন পথেৰেই অহা যোৱা কৰে আৰু এই পথছোৱা আজিৰ ওপৰত এককাললৈকে পানী হৈ গ'ল যাৰ বাবে নেকি ইয়াত অহা যোৱা কৰা সমস্যাই দেখা দিছে ছাত্ৰ ছাত্ৰীৰ লগতে বিভিন্ন পথচাৰীসকলক আমি ভিডিঅ' জনাইছোঁ ইমানবলৈ দেখুৱাই আছে ইয়াৰ সামগ্ৰিক দৃশ্য কেনেদৰে ইয়াৰ এক পুখুৰী সদৃশ এক পৰিৱেশৰ সৃষ্টি হৈছে আপুনি যোনফালেই চাই দেখিব পানীয়ে পানী ইয়াত অহা যোৱা কৰাৰ কাৰণে কোনো ধৰণৰ কোনো সাধাৰণ এটা লুংলুঙীয়া বাটো নাই যে যোনফালে নেকি ছাত্ৰ ছাত্ৰী বা কোনোবাই নিজৰ ভৰিটো পানীত নিদিয়াকৈ গুচি যাব পাৰিব কিন্তু গড়কাপ্তানি পথৰ এই মাজবাগত এনেধৰণৰ পুখুৰী সদৃশ গাঁত হোৱাৰ পিছতো কিন্তু যেন কাণহাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ আৰু এটা কথা প্ৰশ্ন উত্থাপন হৈছে যে বি গড়কাপ্তানি বিভাগত অসম চৰকাৰে এনেদৰেই ৰাখিছে নেকি যে অসম চৰকাৰৰ গড়কাপ্তানি বিভাগে ইমাৰ্জেঞ্চি কোনো ধৰণৰ ফাণ্ড দি এনে ধৰণৰ দুৰ্যোগ ভুগা ভুগিবলগীয়া ৰাস্তা আছে সেইসমূহ ঠিক কৰা তেখেতসকলৰ হাতত কোনো ধৰণৰ ফাণ্ড নাথাকে নেকি আমি অসম লাইভ টুৱেণ্টি ফ'ৰত দৰ্শকক পুনৰ দেখুৱাই আছোঁ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে কেনেদৰে এক কাঠু পানী ভাঙি কেনেদৰে আহি অহা যোৱা কৰিব লগা হৈছে কেনেদৰে বিদ্যালয়লৈ যাব লগা হৈছে আৰু এই দুৰ্ভোগ ভোগীয়ে এই ছাত্ৰ ছাত্ৰীসকলৰ লগতে এইখন ৰাস্তাৰে অহা পথচাৰীসকলে দৈনিক এনেদৰে অহা যোৱা কৰিব লগা আমাৰ লগত স্থানীয় এজন সচেতন যুৱক আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব এই মুহূৰ্তত হয় সেইটো বহুত দুখৰ বিষয় আমাৰ অঞ্চলবাসীৰ কাৰণে বিগত আপোনাৰ প্ৰায় এক ডেৰ মাহ ধৰি এই অৱস্থা হৈ আছে ছাত্ৰ ছাত্ৰীৰ লগতে পথচাৰীৰো একেই দুৰৱস্থা হৈ আছে গাড়ী মটৰৰ অহা যোৱাত অসুবিধা হৈ আছে কিয়নো ঢিং ৰোডৰ পৰা আলি টেঙনি বা উত্তৰাঞ্চল সংযোগী একমাত্ৰ ব্যস্ততাপূৰ্ণ পথ এইটো আমি চৰকাৰক আবেদন জনাম যে অতি সোনকালে যাতে অতি সোনকালে যাতে এই পথৰ মেৰামতি তেওঁলোকে কৰি দিয়ে আৰু ইতিমধ্যে আমাৰ ফালৰ পৰা বিশেষকৈ মই বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছিলোঁ তেওঁলোকে জানিব দিয়ে যে এইটো তেওঁলোকে অনতিপলমে মানুহ পঠিয়াব ইয়ালৈ পঠিয়াই পেলাই চাই চিতি তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব এনেকৈ কৈ এক সপ্তাহ পাৰ হৈ গ'ল যদিও তেওঁসকলক আমি অনুৰোধ কৰিম এইটো অতি ব্যস্ততাপূৰ্ণ ৰাস্তা গতিকে অতি সোনকালে তেওঁলোকে ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰক কিয়নো আমি জানো ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট অথৰিটি বা বিভাগীয় কৰ্তৃপক্ষৰ যিজন হেড থাকে তেওঁৰ এটা নিজস্ব ফাণ্ড থাকে চৰকাৰী টকা তেওঁ নিজাববীয়াকৈ ব্যয় কৰিব পাৰে অন্তত তেওঁ যদি নিজাববীয়াকৈ ব্যয় কৰি পেলাই চৰকাৰী দল নিজাববীয়াকৈ ব্যয় কৰি পেলাই এই মেইন যি গাত হৈ থকা হাতী যুঁজোৱাত ভটদ্ৰদ্ৰবা সমষ্টিৰ অন্তৰ্গত এই ৰাস্তাটো মেৰামতি কৰি দিয়ে ছাত্ৰ ছাত্ৰীৰ লগতে বৃহত্তৰ অঞ্চলৰ ৰাইজ উপকৃত হ'ব আচলতে ভটদ্ৰদ্ৰবা গড়কাপ্তানি পথ সংমণ্ডলৰ হাতত এনে কোনো ধন নাই নেকি যে তেওঁলোকৰ হাতৰ ধলেৰে ইয়াত নিৰ্মাণ কৰিব পাৰে বা তেনেধৰণৰ কোনো তেওঁলোকে ততাতৈয়াকেই তেনেধৰণৰ দুৰ্ভোগৰ পৰা ৰাইজক সকাহ দিব পাৰে এনে কোনো ধন ধন তেওঁলোকৰ হাতত অসম চৰকাৰে নিদিয়ে নেকি এনে হেজাৰ প্ৰশ্নই আজিৰ ৰাইজৰ মনৰ দোলা দি থাকি আছে আৰু অনাগত দিনত অসম চৰকাৰে এনেধৰণৰ পথসমূহক মেৰামতিৰ কাৰণে কেনেধৰণৰ ব্যৱস্থা লয়